নমস্কাৰ বন্ধুসকল, কি খবৰ? আজি বহুত দিনৰ মূৰত, মানে বহুত দিনৰ মূৰত আপোনালোকৰ আগত পুনৰ আহিছোঁ এটা বেলেগ ধৰণৰ কিবা এটা, মানে কিবা মানে এইটোৱে যে আপোনালোকে চাগে জানেই যে অসমৰ চিত্ৰগৃহবিলাকত এতিয়া নতুনকৈ এখন চিনেমা আহিছে, অসমৰ সকলোতকৈ জনপ্ৰিয় নায়ক কোন বাৰু? সেইজন যতীন বৰা। যতীন বৰা ৰাঘৱ আহিছে, তো ৰাঘৱৰ সংক্ৰান্তত মানে গোটেইখন উথল পুথল লাগিছে। তেওঁ মানে প্ৰত্যেকখন চিনেমা যিখনতে সেইখনে ছুপাৰ হিট হৈ যায়, একদম ছুপাৰ টুপাৰ হিট হৈ যায়। গতিকে এবাৰ ৰাঘৱ আহিছে, তেওঁ লগে লগে আৰু এটা কথা হৈছে কি, ছ'চিয়েল মিডিয়া পূৰা ভৰপূৰ হৈ গৈছে মানে বিতৰ্ক। কিয় বিতৰ্ক হৈছে, কি হৈছে, আমি আপোনালোক দেখুৱাম, চাই যাব দেই। যতীন বৰা যে এজন সাপ, যতীন বৰা যে এজন জাতিদ্ৰোহী, যতীন বৰা যে এজন সম্পূৰ্ণ বদন, অসমৰ ৰাইজে পাহৰি যাব লাগে। আৰু যতীন বৰা এজন দ্ৰোহী হয়, বদনৰ ভাও দিয়া যতীন বৰা অসমীয়া জাতিৰ শত্ৰু হয়। গতিকে জাতিৰ শত্ৰুৰ চিনেমা আমি কেতিয়াও নাচাওঁ। অসমত ৰাঘৱ নিষিদ্ধ হ'ব লাগে। ৰাঘৱ অসমীয়া চিনেমা হ'লেও প্ৰতিজন অসমীয়াই যাতে এই ছবিখন নাচায়, প্ৰত্যেকটো চিনেমা গৃহত এই ছবিখন নিষিদ্ধৰ দাবী তুলিব লাগে, আন্দোলন গঢ়ি তুলিব লাগে। এই দাবী কোনে কৰিলে আপোনালোকে হয়তো জানিবলৈ উৎসুক হৈ আছে। এয়া মোৰ কথা নহয়, এয়া কোনে ক'লে জানেনে? অসমীয়া যুৱ মঞ্চৰ প্ৰতিজন ব্যক্তিয়ে দাবী তুলিছে যে অসমত ৰাঘৱ নিষিদ্ধ হ'ব লাগে। নিশ্চয় জানে যতীন বৰাই কা আন্দোলনৰ সময়ত দুমুখীয়া চৰিত্ৰ লৈছিল, অভিনয় কৰিছিল। প্ৰথমে কা আন্দোলনৰ বিপক্ষে আৰু তাৰপিছত কা আন্দোলনৰ সপক্ষে যুক্তি নিদৰ্শন কৰি তেওঁ বিজেপি দলৰ সমৰ্থনত আছিল। আৰু বৰ্তমান তেওঁ এজন বিজেপি ভাল কৰ্মকৰ্তা, যাৰ বাবে একাংশ ব্যক্তিয়ে এই দাবী তুলিছে যে কা আন্দোলনৰ সময়ত যিহেতুকে অসমীয়া মানুহক যতীন বৰাই বিশ্বাসঘাতকতা কৰিলে বা দুমুখীয়া চৰিত্ৰ তেওঁ লৈছিল, সেইবাবেই ৰাঘৱ অসমত নিষিদ্ধ হ'ব লাগে। গতিকে বন্ধুসকল, দেখিছেনে আপোনালোকে কিদৰে সামাজিক মাধ্যম হওক, সংবাদ মাধ্যম হওক, সকলোতে যতীন বৰাৰ উক্ত চিনেমাখনৰ লগত কথাছবিখনৰ ওপৰত বিভিন্ন ধৰণৰ দাবী তুলিছে যে কথাছবিখন বন্ধ হ'বলৈ কোনো চাব নালাগে, তেওঁক মানে এৰাই চলিব লাগে, বয়কট কৰিব লাগে, কাৰণ তেওঁ অসমীয়া ৰাইজক ঠগিলে। এনেকৈ আপোনালোকক দেখুৱাম এই যতীন বৰাৰ উক্ত চিনেমাখনৰ কিছু মুহূৰ্ত, আপোনালোকে চাই ল'ব পাৰিব কেনেকুৱা লাগে। নাচাওঁ দিয়ক, বেয়া নাপাব। তাতকৈ আৰু এবাৰ কি শ্ৰী ৰঘুপতি চাম, ৰঘুপতি চাব। তাৰপিছত এগৰাকীয়ে দিছে সুবিধাবাদী বৰা, ৰাঘৱ মুৰ্দাবাদ, মৰ্যাহ, ৰাজনীতিৰ লগত জড়িত যিকোনো সুবিধাবাদী অভিনেতাৰ চিনেমা নাচাওঁ, বয়কট কৰিলোঁ এইজনা সুবিধাবাদী। এইবোৰ মানে ৰাঘৱৰ মানে এক্টিং কৰা যতীন বৰাৰ বিপক্ষে কৈ আছে আৰু, মানে সুবিধাবাদী নাচাওঁ। কিছুমানে তাৰ মাজতে কৈছে মাই ফেভৰেট ডক্টৰ মই চাম, চাবলৈ সময় নাই, প্ৰত্যেকে বেলেগ বেলেগ আৰু। আৱেগিক হৈ নাচাওঁ চিনেমাখন, গেৰুৱা ৰং পৰিধান কৰাসকলক চাবলৈ অনুৰোধ জনাইছোঁ, এইবোৰ ঢেৰ কিবা কিবি এইবোৰ মন্তব্য ওলাই আছে।
তো গতিকে বন্ধুসকল আপোনালোকে নিশ্চয় দেখিলে যে যতীন বৰা ৰাঘৱক লৈ ৰাইজৰ কেনেকুৱা মত বিভেদ হৈছে। বহুতে কিবা কিবি কৈছে, কিছুমানে কৈছে চাম, কিছুমানে কৈছে নাচাওঁ, আৰু নাচাওঁ বুলি এইটো কাৰণে কৈছে তেওঁক বহুতে জাতিদ্ৰোহী বুলি মানি লৈছে, যিহেতু গা আন্দোলনৰ সময়ত তেখেতে ৰাইজৰ পৰা অকণমান আঁতৰি যোৱাৰ নিচিনা ধাৰণা হয়। তেওঁ যিহেতু এবাৰ সমৰ্থন কৰিলে এবাৰ সমৰ্থন নকৰোঁ বুলি ক'লে, মানে সেইকাৰণে তেওঁক ঠগিছে বুলি কয়, আৰু সেইকাৰণে বহুতে কৈছে নাচাওঁ। গতিকে আপোনালোকে এই বিষয়ত কি বুলি ভাবে, যে যতীন বৰা চিনেমা ৰাঘৱ চাব লাগে নে নালাগে, আৰু চাব লাগে যদি কিয় চাব লাগে, আৰু চাব নালাগে যদি কিয় চাব নালাগে, গতিকে এই বিষয়ে আমাৰ কমেণ্ট কৰিব, আৰু কেনেকুৱা লাগিছিল এই ভিডিঅ'টো নিশ্চয় জনাব। যদি ভাল লাগে লাগে এটা দিব আৰু আৰু নতুনকৈ যিসকল আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। বহুত নম্বৰ আহিছোঁ দেই যিহেতু, গতিকে আজিলৈ সামৰিলোঁ। টাটা, বাই বাই।